হেল্ল' গাইজ, কেনেকুৱা খবৰ খাতি? ভালে আছে? আজি মই আপোনালোকক দেখাম মোৰ বাৰী। মোৰ নহয়, একচুৱেলি মোৰ দাদাৰ হয়। বহুত খেতি কৰিছে, কিবা লাই শাক কিবা কিবি চাব আহিলোঁ। তো আপোনালোকে চাওক, মই আপোনালোকক দেখুৱাম বাৰু। এতিয়া মিঠা তামা মিঠা এইবিলাক বগৰী এনেকৈ বহি খাব পাৰি, মেৰি খাব একদম তামাম। মাটিত লাগি গৈছে দেই এইবোৰ, চাব বগৰী গছ মিঠা মানে কি হ'ব, ৰসগোল্লাতকৈও মিঠা। হেৰি হ'ব, সেইবিলাক অকল বগৰী। এইফালে লাই শাক, লাই শাকে লাই শাক গোটেই দুলিয়াজান মানুহে খাব পাৰিব, ইমানে লাই শাক আছে। দেখিছে আপোনালোকে, এইটো আম গছ, এই পোৱালি 3 ফুটমান হ'ব গছটো, ফুল দিলে। দেখিছে বগৰীটো মজা লাগিছে দেই। খেতি কৰিব জানিব লাগিব, অলপ কষ্ট কৰিলে চব হৈ যায়। তাৰপিছত আপোনাৰ এইবিলাক ফুলকবি, ফুলকবি শেষ হ'ল, বগৰী, এইবিলাক লাই শাক দেখিছে নে, এইবোৰ লাই শাক আপোনাৰ কলপাতত কিয় ডাঙৰ, বৰষুণ চৰষুণ দিলে এখন মূৰত লৈ যাব পাৰিব, ছাঠি নালাগে। দেখিছে নে, ছাঠি নালাগে এইখন লাগিলে। এইফালে চাব, একদম পোৱালি আম গছ, এইটো মাটি পোৱা 2-3 ফুট 4 ফুট হ'ব, ফুল দিলে অকল। এইটো এটা আম গছ, এইটো নেমু গছ, এইটো প্লাম লাই শাক। আমাৰ অসমত আমি এইবিলাক গৰুক খুৱাওঁ, এইবিলাক দেখিছে নাই, গৰুক খুৱাবলৈ লৈ যাওঁ, ইমানে খেতি হয়। মানুহে খাই যিখিনি বাচে সেইকেইটা গৰুক খুৱাই দিওঁ, গৰু মাতা কি যায়। এইটো লাউ গাছ, এতিয়া এইটো ফুল দিলে, এইটো চাব লাই শাক দেখাইছোঁ, এইটো চাব লাউ গাছ। এইটো সাৰ চাৰ একো নাই, অকল ছাগলী সেইবিলাকে আৰু, গোবৰ, ছাগলী গোবৰ। এইটো লিচু গছ, এইটো লিচু গছ, এইবিলাক বিলাহী, বিলাহী ফুল ওলাইছে আৰু। ভিডিঅ'টো ইয়াতে শেষ হ'ব হ'ল। তো আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট বক্সত জনাব, আৰু ভিডিঅ'টো ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ভিডিঅ'ত লগ পাম, ধন্যবাদ।